কুৱাৰালৈ গৈছিলে কুৱাৰাত আৰু মথাউৰি চিগা অঞ্চললৈ আহিছে মুখ্যমন্ত্ৰীগৰাকী মুখ্যমন্ত্ৰীৰ লগতো কথা পাতিছিল এই মুহূৰ্তত তেওঁ নিজে চাইছে মথাউৰি কোনটো আছিলে মোবাইলটো অলপ পিছত ব্ৰিজ পইণ্ট সেইখিনি অৰিজিনেল স্যাৰ 20 মিটাৰ আছিলে তাৰ পৰা ইয়ালে কিয় ব্ৰিজ হ'ল সাধাৰণ স্লাম নাম হৈছে কিয় এইটো কিমান দিন আৰেষ্ট হোৱা নাই এইটো স্যাৰ আৰেষ্ট হোৱাই নাই এইটো অৰিজিনেলি 63 পৰা কনষ্ট্ৰাকশ্যনৰ পিছৰ পৰা এইটো আৰেষ্ট হোৱাই নাই টোটেল 28 কোটি টকাৰ আপুনি যেতিয়া আছে আপুনি ইয়াত থাকোঁতে এইটো বেংক আপুনি এইটো চেংচন কৰিছিলে তেতিয়া আপুনি কৈছিলে যে ইটো বেংকৰ এটা এষ্টিমেট দিব লাগে আমি 28 কোটি টকাৰ এষ্টিমেট ইটো বেংকটো শক্তিশালী হৈ আছে নাই কি হৈ আছে ইটো বেংকত স্যাৰ ইমান এইটো 27 কিলোমিটাৰ এতিয়া এইটো লেফ্ট বেংকটো স্যাৰ 29 ৰাইট বেংকটো চাই আহিলে এতিয়া লেফ্ট বেংক ৰাইট বেংক দুইটাৰে এষ্টিমেট এপ্ৰুভ আছে নে অকল লেফ্ট বেংক স্যাৰ লেফ্ট বেংকৰ এটা পোৰ্চন আমি অলৰেডি কৰি লৈছোঁ যে কম্পেক্টনেছ থাকে আমাৰ ইয়াত কিয় কম্পেক্টনেছ নাথাকে অসমত আপোনালোকে চাব যিমান মথাউৰি হৈছে সেইটো মথাউৰি ভাঙিছে কিন্তু যিমান ৰেলে বনোৱা ৰেল লাইন মানেতো মথাউৰি এটাওতো ভাঙা নাই কোনখিনি জেগা আপোনালোকৰ এপ্লিকেশ্যন পাই গ'লোৱাৰ কাম হৈ যাব আগৰ পৰাই মথাউৰি নাই মানুহৰ ঘৰ গৈছে এটা কাম কৰিব আগে আগে গোটেই বনাই দিব ঘৰটো গ্ৰামোন্নয়ন কমিটিৰ পৰা বনাই পেলাই দি দিব এই ঘৰবিলাকতো গোটেই গৈছে সেইটো হ'ল মথাউৰি মথাউৰিটো আগত কোনফালে যোগ হয় ভাঙা নাই কাম কৰা জংঘল জংঘল আছিলে সেইখিনি ভাঙিছে আমি লাগিছিলোঁ সেইখিনি নাভাঙিলে এই মথাউৰিটো লাষ্ট কেতিয়া চকু দিয়া হৈছিলে প্ৰথম ভাঙোতেতো ইমান ভাঙা নাছিল ন এতিয়া ডাঙৰ হৈ হৈ